Hello students, মই ৰিহান আজি এই ভিডিঅ'ত মই তোমালোকক ইতিমধ্যে হৈ যোৱা নগাঁও ডিস্ট্ৰিক্টৰ 2025 চনৰ যি তোমালোকৰ ক্লাছ 10 ৰ ইংলিছ কোৱেশ্চন পেপাৰ হাফ ইয়াৰলিৰ হেখন দিম মই ঠিক আছে সো অকল কোৱেশ্চন পেপাৰখনে মই দিম গতিকে তোমালোকক যাক যাক লাগে তোমালোকে ফটো মাৰি মানে স্ক্ৰিনশ্বট মাৰি ল'ব পাৰা এপা চাইছে ঠিক আছে ভিডিঅ'টো প'জ কৰি স্ক্ৰিনশ্বট মাৰি ল'ব পাৰা বাকি কাবাক যদি পিডিএফ লাগে তে মোক কমেন্ট কৰা পিডিএফ বুলি আৰু ইনষ্টাগ্ৰামত মোক ডাইৰেক্ট মেছেজ কৰা ইনষ্টাগ্ৰামৰ লিংক তোমালোকৰ ডেসক্ৰিপচনত থাকিব মোৰ এই ভিডিঅ'টোৰ তেতিয়া মই তোমালোকক পিডিএফ দি দিম যাক যাক পিডিএফ লাগে ঠিক আছে আৰু লগতে তোমালোকক যদি সলিউশন লাগে এমসিকিউ সলিউশন পাছত হেৰি সলিউশন গোটেই কোৱেশ্চন পেপাৰখনৰ সলিউশন তেন্তে মোক কমেন্ট কৰা মই সলিউশনৰ ওপৰত ভিডিঅ' বনাব চেষ্টা কৰিম যিমান কমেন্ট আহিব সিমান সোনকালে মই ভিডিঅ' বনাম ঠিক আছে সো তোমালোকে লিখি লোৱা মানে স্ক্ৰিনশ্বট মাৰি লোৱা এটা 3 নম্বৰ পেজ या 20 21 22 23 24 25 26 নেক্সট তোমালোকৰ 27 28 29 30 31 32 33 34 35 36 37 38 এগৰা কোৱেশ্চন নেক্সট তোমালোকৰ 39 40 41 42 43 44 45 46 এগৰা কোৱেশ্চন ফটো মাৰি লোৱা নেক্সট তোমালোকৰ এগৰা যাৰ যাৰ ইনষ্টাগ্ৰাম নাই ইয়াপাই চাই লোৱা যাৰ যাৰ ইনষ্টাগ্ৰাম আছে মোক ডাইৰেক্ট মেছেজ কৰা মই দি দিম 47 48 49 50 51 52 53 53 পাছত নেক্সট 54 ঠিক আছে 54 এইখিনিলৈকে আছিল তোমালোকৰ কোৱেশ্চন তোমালোকে পোষ্ট কৰি লিখি লোৱা আৰু নেক্সট তোমালোকৰ কি ওপৰত টপিকৰ ওপৰত ভিডিঅ' লাগে কমেন্ট কৰা মই দিবলৈ নিশ্চয় চেষ্টা কৰিম বাই বাই